আমিনগাঁওত আন্তঃৰাষ্ট্ৰীয় মানৰ বেডমিণ্টন ষ্টেডিয়াম। 16খন কোৰ্টৰ এই প্ৰকল্প 11 আগষ্টত আনুষ্ঠানিক উদ্বোধন। উদ্বোধনী অনুষ্ঠানত থাকিব তাৰকা শ্বাটলাৰ পিভি সিন্ধু। দেশ তথা ৰাজ্যৰ ক্ৰীড়াজগতৰ বাবে সুখবৰ, উত্তৰ গুৱাহাটীৰ আমিনগাঁওত আন্তঃৰাষ্ট্ৰীয় মানৰ বেডমিণ্টন ষ্টেডিয়ামখন 11 আগষ্টত আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব। এই অনুষ্ঠানত দেশৰ কেইবাগৰাকীও আন্তঃৰাষ্ট্ৰীয় তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ বেডমিণ্টন খেলুৱৈয়ে অংশগ্ৰহণ কৰিব। ইয়াৰ বাবে ব্যাপক প্ৰস্তুতি চলি থকাৰ মাজতে শনিবাৰে নিশা ষ্টেডিয়ামখন পৰিদৰ্শন কৰে ভাৰতীয় বেডমিণ্টন সন্থা চমুকৈ বাইৰ সভাপতি তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে ষ্টেডিয়ামখনৰ বাবে বৰ্তমান 16খন কোৰ্ট সাজু কৰা হৈছে, লগতে 3,500 দৰ্শক বহিব পৰাকৈ সাজু কৰা হৈছে গেলাৰী। ষ্টেডিয়ামখনত 64জন খেলুৱৈ আৰু 20জন প্ৰশিক্ষকৰ বাবে সাজু কৰা হৈছে উন্নতমানৰ আৱাসগৃহ। ষ্টেডিয়ামখন চোৱাচিতা কৰিব ৰাজ্যৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে। ইফালে বেডমিণ্টন ফেডাৰেশ্যনে তদাৰক কৰিব ষ্টেডিয়ামখনৰ কাৰিকৰী দিশটো। ষ্টেডিয়ামখনক নেশ্যনেল চেণ্টাৰ অৱ এক্সিলেঞ্চ ফৰ বেডমিণ্টন হিচাপে গঢ়ি তুলিবলৈ ৰাজ্য চৰকাৰে ভাৰতীয় বেডমিণ্টন সন্থাৰ সৈতে এখন চুক্তি কৰাৰ সম্ভাৱনা আছে। এই চুক্তিৰ ম্যাদ অহা 25 বছৰলৈ বাহাল থাকিব। ৰাজ্যখনত বেডমিণ্টনৰ বিকাশৰ বাবে গ্ৰহণ কৰা এই অভিলাষী আঁচনিয়ে অসমৰ খেলুৱৈক বিশেষ সুযোগ প্ৰদান কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ প্ৰচেষ্টাত অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে ইনডোৰ ষ্টেডিয়াম। বৰ্তমানৰ 16খন কোৰ্টৰ পৰা একেলগে 25খন বেডমিণ্টন কোৰ্ট প্ৰয়োগ কৰাৰ সুবিধাও ইয়াত উপলব্ধ হ'ব। এই ষ্টেডিয়ামত খেলুৱৈৰ বাবে বিশ্বমানৰ শৰীৰ চৰ্চা কেন্দ্ৰ, অত্যাধুনিক প্ৰযুক্তিসম্পন্ন ক্ৰীড়া বিজ্ঞান পৰীক্ষাগাৰ, হোষ্টেলৰ লগতে থাকিব বিভিন্ন সা সুবিধা। 16 বছৰ অনূৰ্ধ আৰু বেডমিণ্টন ৱৰ্ল্ড ফেডাৰেশ্যন চমুকৈ BWF ৰেংকিঙৰ 50ৰ অন্তৰ্ভুক্ত অসমৰ খেলুৱৈয়ে লাভ কৰিব একাডেমিত নামভৰ্তিৰ সুবিধা। বিশ্বৰ প্ৰসিদ্ধ প্ৰাক্তন বেডমিণ্টন খেলুৱৈয়ে প্ৰশিক্ষণ প্ৰদান কৰিব বিশ্বমানৰ বেডমিণ্টন চেণ্টাৰটোত। দেশৰ বিভিন্ন প্ৰান্তৰ সম্ভাৱনাপূৰ্ণ খেলুৱৈয়ে নিজৰ দক্ষতাৰ জৰিয়তে নামভৰ্তিৰ সুবিধা পাব বিশ্বমানৰ বেডমিণ্টন চেণ্টাৰত। উদ্বোধনী অনুষ্ঠান পিভি সিন্ধুৰ উপৰি কেইবাগৰাকীও বিশ্ব চেম্পিয়ন খেলুৱৈ উপস্থিত থাকিব। বেডমিণ্টন এছ'চিয়েশ্যন অৱ ইণ্ডিয়াৰ সম্পাদক সঞ্জয় মিশ্ৰই জনালে এই কথা। উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।